আৰু বাইকত মানে 450 কিলোমিটাৰ বাইকত কনফিডেন্স থাকিব লাগিব খালি যদি কনফিডেন্স আছে তোমাৰ ওচৰত তেতিয়াহ'লে তুমি যাব পাৰিবা জয় শ্ৰীৰাম জয় বিশ্বকৰ্মায় নমঃ জয় বিশ্বকৰ্মায় নমঃ নমঃ জয় বাবা শ্ৰী এতিয়া ভগৱানৰ নাম লৈ পিনে জয় শ্ৰীৰাম এতিয়া গৈ আছোঁ আজি ডিব্ৰুগড়ৰ পৰা একদম মানে হেৰি কি কয় তোমাৰ গুৱাহাটীলৈকে যাত্ৰা বাইক দি পিনে নাজানো কিমান দূৰ যাব পাৰোঁ কিন্তু আশা আছে যে মানে ভালে ভালে যামগৈ আৰু আই হোপ মানে এই জাৰ্ণিটো মানে ভাল হ'ব মই এতিয়া থানাচালি পামহে এতিয়া থানাচালি পাবহি লৈছোঁ আৰু ঠাণ্ডা বহুত লাগিছে তো চাওক আগলৈ অলপমান মিউজিকৰ মজা লওক আৰু অলপ পিছত কথা পাতিছোঁ কাৰণ কিমান ঠাণ্ডা লাগিছে বাইকখন অকণমান হেৰি কৰোঁ আৰু মই মানে হেৰি কৰিম কভাৰ কৰিম চেষ্টা কৰিম মানে এই পোহৰ হোৱালৈকে মানে একদম মানে হেৰিলৈকে কি কয় তোমাৰ শিৱসাগৰ পাৰ হৈ পিনে যোৰহাট এয়া বোকাখাট ইমান দিনলৈকে যাম আৰু তো চাওঁ এয়া ডিব্ৰুগড় টাউন আৰু অলপ পিছত কথা পাতিছোঁ পালোঁ একো নাজানো ঠাণ্ডাত মানে এনেকৈ আহিছোঁ আকৌ মানে বাইক ষ্টাৰ্ট কৰিব লগা হ'ল আৰু ডিব্ৰুগড়ৰ পৰা গুৱাহাটী ধেমালি নহয় আৰু বাইকত মানে 450 কিলোমিটাৰ বাইকত কনফিডেন্স থাকিব লাগিব খালি যদি কনফিডেন্স আছে তোমাৰ ওচৰত তেতিয়াহ'লে তুমি যাব পাৰিবা এতিয়া বাজিছে 9টা এতিয়া মই এবাৰ চেক কৰি লৈছোঁ গুগল মেপটো মানে সেইটো কি কয় তোমাৰ এতিয়া আধা আহি পোৱা নাই আৰু আধাতকৈ বেছি আছে এতিয়া মই পাইছোঁ এতিয়া দেৰগাঁৱৰ পিছত পাম বোকাখাটৰ পিছত পাম মানে জখলাবন্ধা যেতিয়া পাম তেতিয়া আধা আৰু বহুত আছে তো ষ্টাৰ্ট কৰিছোঁ এতিয়া আকৌ যাত্ৰা আৰম্ভ এই যাত্ৰা পুনৰুত্থিত যাত্ৰা পেৰা কিমানকৈ দিছে হা কিলো খাই চাব পাৰি আধা কেজি ধুনীয়াকৈ পেকিং কৰি দিয়ক না বোকাখাটৰ পেৰাই ফেমাছ না হা হা বোকাখাট ইয়াত অকণমান চাহ খাবৰ কাৰণে এতিয়া লাগিছে তোমাৰ টাইম হ'ল 10:15 ৰাতিপুৱা একো খাই অহা নাইতো ইয়াত একটামান চাহে খাবলৈ
ইয়াত পেৰাটো অকণমান ফেমাছ, সেইকাৰণে পেৰা ইয়াত ল'লোঁ। ইয়াৰ পৰা ওলালোঁ বোকাখাতৰ পৰা, এতিয়া বাইক ষ্টাৰ্ট কৰিছোঁ আৰু আকৌ গুৱাহাটীলৈ যাত্ৰা আৰু আৰম্ভ হ'ল। এতিয়া তোমাৰ ওচৰলৈ গৈ আছোঁ আৰু এতিয়া ইয়াৰ কাম হ'ল। এতিয়া অকণমান চাহ খালোঁ, দৌৰটো অকণমান চেষ্ট কৰিলোঁ অকণমান, নহ'লে টোপনিয়ে লাগি যাব নহয় জানো। সেইকাৰণে অকণমান চাহটো খাই পিনে পুনৰ আৰম্ভ কৰিছোঁ আমাৰ যাত্ৰা। বন্ধুসকল চাই থাকক, এতিয়া আমি গৈ আছোঁ মই আপোনালোকৰ লগত লৈ পিনে। এতিয়া বোকাখাতত পালোঁ মানে অকণমান পিছত কাজিৰঙা পাম। এয়া কাজিৰঙাৰ সেইখিনি কাজিৰঙাৰ এইবিলাক জীপবিলাক কাজিৰঙা ঘূৰাব। নেক্সট টাইম আহিম কেতিয়াবা কাজিৰঙা, এইটো শ্বহীদ কমিউনিটৰ এয়া অলমষ্ট মানে বহুতখিনি বস্তু ইয়াত এতিয়া মানে চাবলৈ পোৱা যাব। এতিয়া হাতী, অলপ আগতে হাতী ক্ৰছ কৰি আহিলোঁ, তো ৰাস্তাত মানে দেখাব নোৱাৰিলোঁ। ইয়াৰ বহুত ধুনীয়া এটা বস্তু পাই যাব এতিয়া। বেবী, মই তোমাৰ কাৰণে পেৰা লৈ গৈ আছোঁ দেই। আহি এতিয়া জখলাবন্ধা পালোঁ, গৈ আছোঁ। এতিয়া জখলাবন্ধা আহি পালোঁ মানে এতিয়া হৈছে 11টা আৰু 4 ঘণ্টা মানে 5 ঘণ্টা লাগিব আৰু 235 কিলোমিটাৰ আৰু যাবলগীয়া আছে মানে। একো খোৱা নাই, খাবলৈ ভাল লগা নাই। রাস্তা হেৰি হৈ গ'লগৈ, উল্টা পুল্টা ৰাস্তাত সোমালোঁ। উল্টা ৰাস্তাত সোমাই পিনে ডিব্ৰুগড়ৰ পৰা আহি পিনে আৰু ডিব্ৰুগড় যাব লৈছোঁ জোনাই ৰাস্তাত। তাৰপিছত ভাগ্য ভাল যে মানে অকণমান দেখি পিনে লাগিছে ৰাস্তাটো চাগে ভুল ৰাস্তাত আহিছোঁ। তাৰপিছত মেপ চেক কৰাৰ পিছতহে গম পালোঁ যে মানে সঁচাকৈ মই ভুল ৰাস্তাত গৈ আছোঁ। দাদা এটা খুলি পিনে মানে ৰাস্তাটো ল'লোঁ, আহিলোঁ আৰু মানে গুগলছৰ হেল্প ল'লোঁ। গুগলছে উল্টা ৰাস্তা দেখায়। গুগলছৰ হেল্প নল'বা দেই, হেৰিৰ মাজত ফচাই দিব, একদম জংঘলৰ মাজত। কাণত কিবা পোক সোমাইছে,
ৰিচেপশ্যন ক'ত ৰিচেপশ্যন আছে আহক ৰাতি থাকিব পৰা যাব ন পাৰা যাব পাৰা যাব অঁ কিমানকৈ অংকুৰদা ফোনটো মাৰচোন হা 350 ছিংগল এটাচ থাকা এটাচ মানে লেট্ৰিন বাথৰুম মানে একেলগে আছে অঁ অঁ অকলে না আপুনি অকলে অকলে কিমানকৈ 350 কম নহয় কেইটা বজালৈকে চেক আউট এইটো 12টা বজাত দিনৰ 12 বজালৈকে থাকে ফাইনেলি ৰুম এটা পালোঁ গুড মৰ্ণিং যোৱাকালি ভিডিঅ'টো মানে হেৰি কৰিব নোৱাৰোঁ কণ্টিনিউ কৰিব নোৱাৰিলোঁ কাৰণ মানে ইমান দূৰ জাৰ্ণি কৰি অহাৰ পিছত মানে ভিডিঅ'টো কৰিবলৈ মন নগ'ল আৰু হৈ গ'লোঁ আৰু চ' আজিৰ ভিডিঅ'টো মানে কণ্টিনিউ কৰিব লগা হ'ল যোৱাকালি ৰাইডটো আছিলে আমাৰ ডিব্ৰুগড়ৰ পৰা কাজিৰঙা টু জখলাবন্ধাৰ পৰা তেজপুৰৰ পৰা বাইহাটা চাৰিআলিৰ পৰা গুৱাহাটী এইখিনি ৰাইড আছিলে তো এইখিনি গোটেইখিনি ৰাইড কৰি পিনে মানে ভাগৰি গ'লগৈ ছামথিং হ'ব তোমাৰ 550 কিলোমিটাৰ অলমষ্ট 550 या 580 কিলোমিটাৰ এনেকুৱা হ'ব কাৰণ বাইকৰতো তেজপুৰত আহোঁতে মানে ৰাস্তা পাহৰি গ'লোগৈ বেলেগ ৰাস্তা সোমাই দিছোঁ গুগলছৰ হেল্প নল'বা ল'ব লাগে কিন্তু যদি মানে হাইৱে দেখাইছে হাইৱেত যাবগৈ হাইৱেৰ পৰা যদি গুগলছ মেপে দেখাইছে শ্বৰ্টকাট মানে ৰাস্তা এটা সেইবিলাকত চক্ৰত নপৰিবা দেই কাৰণ মই কালি পৰি পিনে দুবাৰ পৰি পিনে দুবাৰে ঠকিছোঁ শ্বৰ্টকাট মানে তোমাৰ 10 কিলোমিটাৰ মানে হেৰি কৰাৰ কাৰণে মানে অৱস্থা 12টা বাজিছে আৰু ৰাস্তা একদম ভাঙা ৰাস্তা একদম কেঁচা ৰাস্তা দি পিনে সোমাই দিছে তো এয়াই ভিডিঅ' এই চ'ল' ৰাইডটো আশা কৰিছোঁ ভাল হৈছে ফাৰ্ষ্ট টাইম কৰিছোঁ নেক্সট টাইম ইয়াতকৈ মানে ভাল কৰিব চেষ্টা কৰিম নাজানো কেনেকুৱা হৈছে ক'ব জনাব মানে আৰু এয়াই ভিডিঅ'টো থেংক ইউ ফৰ ৱাচিং বাই বাই